আছে আমাৰ স্কুলৰ যি সৰস্বতী পূজা বৰ্তমান ইয়াত সৰস্বতী পূজা উদযাপন কৰিছে সৰস্বতী পূজাত আৰু আজি মই আহিছোঁ আৰু আপোনালোকক আজি আমাৰ সৰস্বতী পূজাৰ এটা বিশেষ এটা দৃশ্য মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইটোৱে হৈছে আমাৰ সৰস্বতী পূজা ইয়াত আছিছে আৰু আমি আপোনালোকক সুন্দৰ দৃশ্যটো দেখাবলৈ দিছোঁ তার বহি আছে এইটোৱে হৈছে আমাৰ সৰস্বতী পূজা মই আপোনালোকক বেক কেমেৰা দেখুৱাইছোঁ আৰু আমাৰ স্কুলৰ এইটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ সকলো ছাত্ৰ ছাত্ৰীয়ে সৰস্বতী মাৰ আশীৰ্বাদ ল'বলৈ আজি আমাৰ স্কুলত উপস্থিত হৈছেহি আৰু মই আহিছোঁ আপোনালোকক এটা সৰস্বতী পূজাৰ এটা ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ আৰু আপোনালোকে আগবঢ়াই নিব বুলি আশা কৰিছোঁ আৰু আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ মোৰ পিছফালে আহিছে মই আপোনালোকক বেক কেমেৰাত দেখুৱাইছোঁ সকলো দৃশ্য আমাৰ লগৰকেইটা আৰু আহি পাই গৈছেহি দিবাকৰ এইফালে মিথুন আৰু অমৰচন আহিছে আৰু এয়া আমাৰ সকলোৰে মৰমৰ খুৰা আমাৰ স্কুলৰে তাৰপৰা আজি সৰস্বতী পূজাত সকলো আমি আহিছোঁ আজি দাদা ভাইদা চাই দিয়ক এইফালে খাই গৈ দিয়ক এই ভাইদাই মালিক আৰু এইফালে আছে খুৰা তাৰপৰা এইফালে আমাৰ দাদা আছে আমাৰ স্কুলৰে এক্স প্ৰাক্তন ছাত্ৰ আৰু আমাৰ স্কুলৰে জি এছ আছিলে এক জি এছ আছিলে দাদালৈও আজি সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ দাদা কিবা আৰু মই আপোনালোকক ভিডিঅ'টোৰ লগত আপোনালোকে সকলো চাই থাকক ময়ো আপোনালোকক ভিডিঅ'টোত সকলো ধৰণৰ কিছুমান তথ্য চেষ্টা কৰিম আৰু ভিডিঅ'টো আপোনালোকক উপভোগ কৰিব বুলি মই ভাবিছোঁ ভিডিঅ'টো ভাল পালে আপোনালোকে সকলোৱে মোৰ চেনেলটো যিসকল ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু মই আপোনালোকক আৰু দেখাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টোৰ লগত সকলোকে চাই থাকক আৰু চাই থাকক আৰু সকলোকে মোৰ ফালৰ পৰা সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে যাতে সকলোৱে যাতে ধুনীয়াকৈ আমাৰ বিদ্যা অধিষ্ঠাত্ৰী দেৱীৰ সেৱাত আশীৰ্বাদ লৈ পিনি আগলৈকে আগবাঢ়ি যায় তাকে কামনা কৰিছোঁ আৰু আমাৰ ছাৰ ছাৰ এইফালে বাইদেউ আৰু আমাৰ আজি স্কুলত যি সৰস্বতী পূজা বৰ্তমান উদযাপন কৰিছে সৰস্বতী পূজাত আৰু মই আহিছোঁ আপোনালোকৰ বাবে আজি ভিডিঅ'টো আগবঢ়াইছোঁ আৰু এয়া বাইদেউ বাইদেউসকলে সকলোৱে মণ্ডপ সজোৱাত লাগিছিলে আৰু কিবা এটা কৈ দিয়ক আৰু মই আপোনালোকৰ ছাৰসকলক দেখুৱাই আছে আমাৰ আমাৰ মণ্টু ছাৰ মণ্টু ছাৰে মণ্ডপত মণ্ডপটো সজোৱাত কালিৰে পৰা লাগি আছে আৰু ছাৰক ছাৰলৈও আজি সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আৰু মোৰ দৰ্শকক আজি সৰস্বতী পূজা উপলক্ষে সকলোৱে যে মংগল হওক আৰু যাতে সকলোৱে যে অধ্যয়নত অলপ ভাল হওক সকলোৱে যে অলপ মনোযোগেৰে অধ্যয়ন কৰিব পাৰে তাৰ প্ৰতি সৰস্বতী মায়ে সকলোকে আশীৰ্বাদ দিয়ক এয়া মোৰ কামনা আৰু আজি যিহেতু আজি সকলোৱে ফূৰ্তি কৰক যিমান পাৰে আপোনালোকো ফূৰ্তি কৰক লগ মানে কি কোৱা ঠিক আছে ভাল লাগিলে আজি ইয়াক লগ পাই ভাল লাগিলে আৰু তুমি এতিয়া ফাইনেলি পাৰিবা ফাইনেলি পাই তোমাৰ কাৰণেও অলপ আশীৰ্বাদ থাকিলে অলপ একদম ভালকৈ দিবা আৰু তোমাৰ যিখিনি ইয়াৰ দৰ্শক দৰ্শকো যাতে যিখিনি হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ যিখিনি ফাইনেল ইয়েৰ তেওঁলোকেও যাতে এক্সামটো ভাল হওক সকলোৱে বেষ্ট হ'বলৈ থাকিলে সকলোৱে যে সৰস্বতী মাই সকলোকে আশীৰ্বাদ কৰক তাৰে কামনাৰে আশীৰ্বাদ কৰিছোঁ তোমালোকক বৰ্তমান আমি উপস্থিত হৈছোঁ গান্ধী পাৰ্কত আমাৰ গান্ধী পাৰ্কত এতিয়া ভিৰ দেখক কিমান ভিৰ হৈছে ল'ৰা ছোৱালী অকল ল'ৰা আৰু ছোৱালী দেই তাক মই আপোনালোকক এটা ভিউ মই আপোনালোকক বিয়লে দেখাবলৈ চেষ্টা কৰিম গতিকে আপোনালোক তাকক এয়া সকলো ইয়াত উপস্থিত বৰ্তমান উপস্থিতহি আৰু আপোনালোকক আমি চেষ্টা কৰিছোঁ এইফালে আছে
তাক মই কোৱা উঠি আছে এই কি জাতক